নমস্কাৰ স্বাগতম আজি আমাৰ 75 ডেজ চ্যালেঞ্জৰ দ্বিতীয়টো দিন আজি আমি ফান্ডামেন্টেলছ অফ মেক্ৰো ইকনমিক ইয়াৰ সকলোবোৰ কনসেপ্ট বুজিবলৈ চেষ্টা কৰিম so this ppt prepared by the team learning marathon so চাওক আজি আমাৰ কন্টেন্টছ খনত কি আছে so আমি এইগিটা টপিক আজি ডিসকাস কৰিম ইয়াৰে বহুকেইটা টপিক ইতিমধ্যে আমাৰ ডে 1 ত কৰিছো সেইসমূহ আমি আজি আকৌ যিসমূহ অভাৰলেপ হৈছে সেইসমূহক পুনৰ আলোচনা নকৰো যিহেতু টাইম ইজ ভেৰি কনষ্টেন্ট ফৰ আস so first টপিক টো হৈছে the economic problems আমি একদম ইকনমিক্সৰ একদম শূন্যৰ পৰা আৰম্ভ কৰিছো so economic problems আমাৰ ইকনমিখনত কিছুমান প্ৰবলেম আছে বা আমাৰ এখন সোসাইটিত কিছুমান প্ৰবলেম আছে এই প্ৰবলেম সমূহৰ সলিউশন বিচাৰিবলৈ গৈ আমাৰ ইকনমিক্স পলিটিক্যাল সায়েন্স সোশিয়োলজি এনেকুৱা সাবজেক্ট সমূহৰ ডেভেলপ হৈছে ঠিক যেনেকৈ ইকনমিক্সৰ কেনেকৈ ডেভেলপ হ'ল বা ইকনমিক্স সাবজেক্টটো কেনেকৈ সৃষ্টি হ'ল তাৰ মূলতে আমাৰ কিছুমান সোসাইটিত প্ৰবলেম আছিল এই প্ৰবলেম সমূহৰ সলিউশন বিচাৰিবলৈ গৈ আমাৰ ইকনমিক্স নামে এটা বৃহৎ সাবজেক্টৰ সৃষ্টি হ'ল so এখন সোসাইটিত মূলত আমি তিনিটা প্ৰবলেম দেখিবলৈ পাওঁ আমাৰ ইকনমিক্সৰ ডেফিনিশনটো আমি প্ৰিভিয়াস যেটো আমাৰ লেকচাৰ তাত আমি কৈছিলো যে ইকনমিক্সে স্কেয়াৰ্স যিসমূহ দুষ্প্ৰাপ্য সম্পদ আছে এই সম্পদসমূহৰ উপভোগ বিতৰণ আৰু কেনেকৈ প্ৰডিউস কৰিব মানে উৎপাদন সম্পদ দুষ্প্ৰাপ্য সম্পদৰ উৎপাদন বিতৰণ আৰু উপভোগৰ ওপৰত বিস্তৃতভাৱে আলোচনা কৰে গতিকে every society must have a way of determining what commodities are to be produced এখন অৰ্থনীতিৰ বা এখন দেশৰ বা এখন সোসাইটিত আমি মানুহক জীয়াই থাকিবৰ কাৰণে আমাক কমোডিটিজ লাগিব এতিয়া আমি এই কমোডিটিবোৰ কৰ পৰা পাম এই কমোডিটিবোৰ আমি কেনেকৈ উৎপাদন কৰিম হেতু আমাৰ প্ৰথম সমস্যা ৰূপে দেখা দিছিল দ্বিতীয়তে এই কমোডিটি খিনি পালো তাৰ পিছত এই কমোডিটি খিনি আমি কেনেকৈ প্ৰডিউস কৰিম how to produce these goods for us so this is the problem related to the production technique আমি কেনেকৈ প্ৰডিউস কৰিম আৰু ultimately for whom they are produced আমি কাৰ বাবে প্ৰডিউস কৰিম গতিকে what to produce how to produce and for whom so এই তিনিটা প্ৰবলেমৰ সলিউশন বিচাৰিবলৈ গৈ আমাৰ ইকনমিক্স নামে এটা বৃহৎ সাবজেক্টৰ সূচনা হ'ল so economics is the study how societies use scarce resources মই বাৰে কৈছো scarce resources গতিকে ইয়াৰ ওপৰত কোৱেশ্চন ইতিমধ্যে আহিছে যে ইকনমিক্সৰ ৰুট প্ৰবলেমটো কি so scarce resources আমাৰ সম্পদৰ সংখ্যা অতি কম গতিকে এই সীমিত সম্পদসমূহ আমি কেনেকৈ প্ৰডিউস কৰিম আমি how to produce কৰ পৰা পাম কি প্ৰডিউস কৰিম আৰু কাৰ কাৰণে প্ৰডিউস কৰিম তাৰ সলিউশন বিচাৰিবলৈ গৈ আমাৰ ইকনমিক্স নামে এটা বৃহৎ সাবজেক্টৰ সূচনা হ'ল আৰু আমি এই ইকনমিক্স সাবজেক্টটো আমাৰ সুবিধাৰ্থে আমি দুটা প্ৰধান ভাগত বিভক্ত কৰিছো এটা হৈছে মাইক্ৰো ইকনমিক্স আৰু আনটো হৈছে মেক্ৰো ইকনমিক্স আমাক যিখন ইউপিএসসি আৰু এপিএসসি সিলেবাস প্ৰদান কৰিছে তাৰ গোটেই সিলেবাসত আমাৰ যেটো মেক্ৰো ইকনমি পাৰ্ট আছে হেতু তেওঁলোকে সামৰি লৈছে গতিকে আমাৰ গোটেই কনসাৰ্নটো থাকিব অনলি অন মেক্ৰো ইকনমি so এখন স্লাইডৰ পৰা আমি গম পালো যে এখন ইকনমিৰ ৰুট কষ্টটো হৈছে the scarce resources বা দুষ্প্ৰাপ্য সামগ্ৰী বা সম্পদ আৰু ইকনমিক্সৰ প্ৰবলেম কেইটা কি ইয়াৰ ওপৰতো কোৱেশ্চন আহিছে ইতিমধ্যে অলপ ইনডাইৰেক্টলি কোৱেশ্চন আহিছে বাট আপোনালোকে গম পালে যে what to produce how to produce আৰু for whom to produce it means the যিসমূহ আমাৰ scarce commodity আছে বা দুষ্প্ৰাপ্য সামগ্ৰী আছে এই সম্পদসমূহৰ উৎপাদন কেনেকৈ কৰিম কেনেকৈ ভাগ বিতৰণ কৰিম কৰ পৰা আহৰণ কৰিম এই সমূহৰ সমস্যাকে আমি ইকনমিক প্ৰবলেম বুলি ক'ব পাৰো এতিয়া আমাৰ এই ইকনমিখনক আমি ভালকৈ পৰ্যালোচনা কৰিবৰ কাৰণে আমি কিছুমান সৰু সৰু সিস্টেমত ভাগ কৰি লৈছো
তাৰে তিনিটা প্ৰধান সিস্টেম হৈছে মাৰ্কেট ইকনমি, কমান্ড ইকনমি আৰু মিক্স ইকনমি। যিখন মাৰ্কেট ইকনমি বা লেইছেছ-ফেয়াৰ ইকনমি, ইয়াত কি হয়, ইয়াত যেটো আমাৰ গভৰ্ণমেন্টৰ হস্তক্ষেপ, the interference from the government is zero. So there is no involvement of government or the regulatory power. So ইয়াত আমাৰ যি সকলো চৰকাৰৰ যেটো হস্তক্ষেপ আছে হেতু শূন্য। ইয়াত আমাৰ কেৱল বজাৰৰ যেটো আমাৰ যোগান, মানে আমাৰ বজাৰত যি সামগ্ৰী আছে আৰু চাহিদা, আমি বস্তুটো আহৰণ কৰিবলৈ থকা আমাৰ যেটো হাবিয়াস, আমাক বজাৰৰ পৰা বস্তুখিনি কিনিব লাগে, আমাক দৰকাৰ হৈছে, এটোক আমি ইকনমিক্সত কওঁ চাহিদা বা ডিমান্ড। হে মাৰ্কেট ডিমান্ড আৰু মাৰ্কেট সাপ্লাইয়ে এখন ইকনমিত যেতিয়া ডিটাৰমাইন কৰিব প্ৰাইস লেভেলটো, it means there is invisible hand. Invisible hand মানে আপোনালোকে এনেকুৱা টাৰ্মিনোলজি বিলাক ভয় নাখাব, এনেকুৱা আমাৰ কিছুমান টাৰ্মিনোলজি আমি ইউজ কৰি আমাৰ বস্তুসমূহ প্ৰকাশ কৰিব বিচাৰো। ইনভিজিবল হ্যান্ড সিম্পলি কৈছে অদৃশ্য হাত। অদৃশ্য হাত মানে হে আমি যেটো মাৰ্কেট ডিমান্ড আৰু সাপ্লাই আমি নেদেখাকৈ হিহতি আমাৰ গোটেই ইকনমিখন চলাই থাকে, গতিকে তাক আমি এটা প্ৰতীকী ৰূপত কৈছো অদৃশ্য হাত বা ইনভিজিবল হ্যান্ড। গতিকে আমি গম পালো যে মাৰ্কেট ইকনমিত আমাৰ গভৰ্ণমেন্টৰ হস্তক্ষেপ শূন্য, ইয়াত কোনো ধৰণৰ হস্তক্ষেপ গভৰ্ণমেন্ট বা কোনো ধৰণৰ ৰেগুলেটৰী পাৱাৰৰ হস্তক্ষেপ নাথাকে। বজাৰৰ যেটো যোগান আৰু যেটো আমাৰ চাহিদা, এই চাহিদাই এই গোটেই ইকনমিখন চলাই থাকে। So it's called market economy or laissez-faire economy. দ্বিতীয়খন হৈছে কমান ইকনমি। ইয়াত কি হয়, গভৰ্ণমেন্টৰ সম্পূৰ্ণ হস্তক্ষেপ থাকে প্ৰতিটো ক্ষেত্ৰতে, প্ৰডাকশনে হওক বা ডিস্ট্ৰিবিউশনে হওক, সকলো ক্ষেত্ৰতে গভৰ্ণমেন্টে এটা ৰেগুলেটৰী পাৱাৰ তেওঁলোকে আমাৰ ওপৰত ইম্পোজ কৰি থাকে। তেওঁলোকে কয় যে আমি ইমানটো প্ৰডিউস কৰিব লাগিব, ইমানটো এমাউন্ট আমি ডিস্ট্ৰিবিউট কৰিব লাগিব। সো গভৰ্ণমেন্টে যেনেকৈ কয় তেনেকৈ আমাৰ ইকনমিখন চলি থাকে। সো ইটস কল্ড কমান্ড ইকনমি, মানে আমি এটা ওপৰৰ পৰা কমান্ড পাওঁ, আমি এটা নিৰ্দেশনা পাওঁ আৰু সেই নিৰ্দেশনা অনুসৰি আমাৰ ইকনমিখনৰ কাৰ্যকলাপ চলি থাকে। আৰু তৃতীয়খন হৈছে মিক্স ইকনমি। ইয়াত আমাৰ যেটো মাৰ্কেট ইকনমি আৰু কমান ইকনমি দুয়োটা যেতিয়া মিক্সাৰ কৰি দিম, তাৰ ফলত যিখন ইকনমিৰ সৃষ্টি হ'ব সেইখনকে আমি মিক্স ইকনমি বুলি কওঁ বা মিশ্ৰ অৰ্থনীতি। ইয়াত গভৰ্ণমেন্টৰ ৰোলটো এজ এ ফেচিলিটেটৰ, ইট মিন্স the government act as a medium বা mediator between market and the ultimate consumer. So government আমাক এজন নিৰ্দেশক হিচাপে কাম কৰে আৰু this is a mix of public private enterprising model, for example India. So আমাৰ question আগতে আহিছিল এনেকুৱা ধৰণৰ ডাইৰেক্ট question সমূহ, আজিকালি যিহেতু আমাৰ প্যাটাৰ্নটো চেঞ্জ কৰিছে, আপোনালোকে কনসেপ্টৰ ওপৰত গুৰুত্ব দিব লাগিব। যদি আপোনালোক laissez-faire economy বুলি কয় স্টেটমেন্ট এটা দিয়ে, so there is no involvement or the interference from the government or any regulatory power. আৰু যদি কমান্ড বুলি কয়, there is full interference or the involvement of government in our day-to-day economic activity. And in mixed economy there is mixer. It is a mixed form of public and private enterprising model. So now আমাৰ হে ইকনমিখনৰ ডেভেলপমেন্টৰ ক্ষেত্ৰত বিভিন্ন তত্ত্ব আছে আৰু সিদ্ধান্ত আছে। এনেকুৱা কিছুমান আমাৰ কিছুমান কনসেনসাস হৈছিল, তাৰে কেইখনমান তিনিখন গুৰুত্বপূৰ্ণ কনসেনসাস হৈছে ৱাশ্বিংটন, বেইজিং আৰু সান্তিয়াগো। UPSC প্ৰিলিমছত বৰ্তমান নহয়, পুৰণা 2010ত probably ইয়াৰ ওপৰত question আহিছে, সেই হেতুকে মই এই তিনিখনো ইয়াত ইনক্লুড কৰাটো গ্ৰহণযোগ্য বা উপযুক্ত বুলি ভাবিলো। গতিকে আপোনালোকে এবাৰ চকু ফুৰাব, মই ওপৰে কৈ দিছো এইকেইখনে প্ৰকৃততে বুজাইছেনো কি। মোৰ মূল মন্ত্ৰটো হৈছে যে মই আপোনালোকক এটা way দেখাব লাগে কেনেকৈনো আমি ইকনমিক সাবজেক্টটো পঢ়িম। সো মই ইয়াত সকলো বস্তু সামৰি লৈছো, হয়তো কিছুমান টাইম কনষ্ট্ৰেন্টৰ কাৰণে থাকি যাব, আপোনালোকে কমেন্ট বক্সত জনাব, সেই অনুসৰি আমি চেষ্টা কৰিম। যদি কিবা আৰু বেলেগ বিচাৰিছে আমি স্লাইডত দিয়াৰ বাহিৰেও।
So Washington consensus এওঁলোকে যেটো আমাৰ মার্কেট ইকোনমিত যেটো আমাৰ কথা কৈছিল যে আমাৰ ইনভিজিবল যেটো হেণ্ড বা যেটো আমাৰ মার্কেট ডিমান্ড এন্ড মার্কেট সাপ্লাই গোটেই ইকোনমিখন চলাই তেওঁলোকেও মানে এই মার্কেট ফোর্সটোৰ ওপৰত ফোকাস কৰিছিল So they recommended the structural reforms that increase the role of market forces in exchange for immediate financial help. So তেওঁলোকে financial helpৰ এটা solution হিচাপে market forceক recommend কৰে আৰু এই গোটেই মডেলটো বেস আছিল ডেভেলপ কান্ট্ৰিজৰ কাৰণে গতিকে আমাৰ ডেভেলপিং কান্ট্ৰিজ বিলাকে এই মডেলটোৰ ওপৰত ক্ৰিটিসাইজ কৰিলে আৰু তাৰ পৰিণতি স্বৰূপে দ্বিতীয় আৰু তৃতীয় বেইজিং আৰু সান্তিয়াগো কনসেনসাস developed as an alternative to Washington consensus. So Beijing consensus, this model based on China. So তেওঁলোকে কি কৰে developing countries or growth ৰ কাৰণে এটা পৃথককৈ consensus create কৰে তেওঁলোকে কি কৰে যিসমূহ আমাৰ developing countries আছে তেওঁলোকৰ peaceful distribute growth আৰু gradual reformৰ কাৰণে চৰকাৰী হস্তক্ষেপক তেওঁলোকে স্বীকাৰ কৰে আৰু inclusive growth আৰু constant experimentation and innovation and self-determination of selective foreign ideas. তেওঁলোকে সকলোসমূহ foreign ideasক এখন নিজৰ দেশত প্ৰয়োগ নকৰে কিছুমান selective foreign ideas use কৰিব বা impose কৰিব in domestic economy for growth of developing countries. So প্ৰথমে ওয়াশিংটনে কৈছিল মার্কেট ফোর্সৰ ওপৰত গুৰুত্ব দিছিল যেহেতু ডেভেলপিং কান্ট্ৰিজত আমাৰ হেতু মডেল উপযুক্ত নহয় তাৰ এটা কি বুলি কম অল্টাৰনেটিভ বা এটা বিকল্প হিচাপে বেইজিং কনসেনসাসে আমাক কয় যে ডেভেলপিং কান্ট্ৰিজৰ বিকাশৰ কাৰণে আমি এটা বেলেগ মডেল লব লাগিব তেওঁলোকে selective foreign ideas সমূহ নিজৰ দেশত প্ৰয়োগ কৰিব আৰু সেই সমূহৰ constant experiment কৰিব আৰু একেবাৰে শেষত এটা peaceful distributive growth and gradual reform তাৰ ওপৰত বেইজিং কনসেনসাসে কয় আৰু শেষত যিখন সান্তিয়াগো কনসেনসাস ইয়াত তেওঁলোকে মূলতঃ যেটো inclusive growth ইয়াৰ ওপৰত মত প্ৰকাশ কৰে this model also for developing countries and Santiago consensus actually a model to আমাৰ দিছিল World Bank আমাক এই মডেলটো for developing countries ৰ সুষম বিকাশৰ কাৰণে এই মডেলটো World Bank আমাক recommend কৰে এটা প্ৰথমে গম পালো Washington consensus basically for developed countries they concentrate on the role of market forces in exchange for immediate financial help and Beijing consensus and Santiago consensus were developed as a alternative to Washington consensus for basically developing countries. Now, এইটো আমি ইতিমধ্যে আলোচনা কৰিলো আমাৰ ডে 1 ত আজি ইয়াত ডিটেইলছত আলোচনা নকৰো জাস্ট এবাৰ কৈ দিছো আপোনালোকে স্লাইডখন চাই লব আৰু দৰকাৰ হলে যদি ভাবিছে স্ক্ৰিনশ্বট মাৰি লব ইয়াত কৈছে ইকোনমিক গ্ৰোথ আৰু ইকোনমিক ডেভেলপমেন্টৰ বেসিক ডিফাৰেন্সটো আমি দেখাই দিছো কিন্তু আমি ইতিমধ্যে আলোচনা কৰিছো যে ইকোনমিক গ্ৰোথে আমাৰ অনলি কোয়ান্টিটেটিভ যেটো আমাৰ পৰিমাণগত দিক হেতু সামৰি লয় আৰু ইকোনমিক ডেভেলপমেন্টে not only quantitative they also focus on qualitative development বা qualitative in nature মুঠতে এখন দেশৰ বা এখন অৰ্থনীতিৰ যেটো প্ৰডাকশন of goods and services যেটো ইনক্ৰিজ বা যেটো ইনক্ৰিমেন্ট হেতু দেখাবলৈ আমি ইকোনমিক গ্ৰোথ আৰু গোটে ওভাৰঅল ইকোনমিখনৰ যেটো ইমপ্ৰুভমেন্ট ৰেট বা জেনাৰেল ওয়েলফেয়াৰ অফ পিপল আমি বুজাবলৈ ইকোনমিক ডেভেলপমেন্ট ইউজ কৰো So here ইয়াত মই ইকোনমিক ডেভেলপমেন্ট হ'ব লাগিছিল এটা মিস্টেক হৈছে মই কৈ দিছো যেতিয়া আপোনালোকে স্ক্ৰিনশ্বট মাৰিব এটো শুদ্ধৰাই ল'ব ইয়াত ইকোনমিক ডেভেলপমেন্ট হ'ব লাগে এতিয়া জিডিপি আৰু জিভিএ আমি যেহেতু জিডিপি আৰু কি আছিলে
GDP আৰু GVA আমি পঢ়িম তাৰ আগত আমাৰ GDP আৰু GNP হেতু আমি ইতিমধ্যে আমাৰ প্ৰিভিয়াস সেকশনত আলোচনা কৰিলো সেইকাৰণে আমি আজি দিয়া নাই যে ভাবিছো আপোনালোকৰ মনত আছে what is GDP and what is GNP but what are the differences between GDP and GNP so now আমি চাম আজি GVA এটা নতুন টাৰ্মিনোলজি পাইছো GVA so আপোনালোকে যিমান নতুন নতুন এনেকুৱা শৰ্ট ফৰ্ম GVA GDP CRR repo rate reference এনেকুৱা যিবোৰ টাৰ্মিনোলজি পাব সেই সমূহ আপোনালোকে নোট ডাউন কৰি যাব so GVA বা gross value added ইয়াত আমাৰ অসমীয়াত যদি এটো কওঁ ইয়াক কয় স্থূল মূল্য সংযোজন মই এবাৰ ডেফিনেশনটো পঢ়ি দিছো তাৰ পিছত আপোনালোকক বুজাই দিম it provides the rupee value for the amount of goods and services rupee value for the amount of goods and services produced in an economy after deducting the cost of inputs and raw materials that have gone into the production of those goods and services আমি এখন ইকোনমিত যিসমূহ দ্ৰব্য আৰু সামগ্ৰী উৎপাদন কৰো সেই দ্ৰব্য আৰু সামগ্ৰীসমূহ উৎপাদন কৰিবলৈ যাওঁতে আমাৰ কিছুমান খৰচ হয় কিছুমান ব্যয় আমি কৰিব লাগে আমি যেতিয়া আল্টিমেট আউটপুটটো পাম সেই আল্টিমেট আউটপুটটো পোৱাৰ আগত আমি কিছুমান ষ্টেজেছ পাৰ কৰি আহিব লাগে ইন্টাৰমিডিয়েট ৰ মেটেৰিয়েল তাৰপা ইন্টাৰমিডিয়েট এণ্ড আল্টিমেটলি আল্টিমেট আউটপুট সো সেই সমূহ খৰচ কৰিব সেই সমূহ ষ্টেজত আমি কষ্ট বিয়াৰ কৰিব লাগে ফৰ ইনপুট ফৰ ট্ৰান্সপোৰ্টেশন ফৰ ৰ মেটেৰিয়েলছ সো সেই কষ্ট খিনি যেতিয়া আমি আল্টিমেট আউটপুটৰ পৰা যেটো আমি রুপি ভ্যালু পাম সেই রুপি ভ্যালুৰ পৰা আমাৰ যেটো খৰচ হৈছে সেই খৰচটো যেতিয়া মাইনাস কৰিম তাৰ পৰা যেটো আমি ভ্যালু পাম হেতু কয় GVA হয়তো বুজিবলৈ অলপ প্ৰবলেম হ'ব পাৰে মই এটা বেলেগ সাপোজ আমাৰ আল্টিমেট আউটপুটটো হৈছে 1000 আমি সাপোজ 100 কেজি আমি চাউল উৎপাদন কৰিছো 100 কেজি চাউল উৎপাদন কৰি হেখিনি বজাৰত বিকি আমি লাভ কৰিলো 1000 টকা ধৰি লৈছো আৰু হে 1000 টকা 100 কেজি চাউল উৎপাদন কৰিবলৈ যাওতে আমাৰ একদম ধানৰ পৰা হে চাউলখিনি পোৱালৈকে আমাৰ সাপোজ খৰচ হৈছিল 300 টকা ধৰি লৈছো গতিকে হে 300 টকাটো আমি বজাৰত বিক্ৰী কৰি পোৱা 1000 টকাৰ পৰা মাইনাস কৰিলে আমি থাকিব গৈ 700 টকা গতিকে হে 700 টকাটো হে হৈছে আমাৰ আল্টিমেট ভ্যালু এডেড দিস ইজ কল্ড গ্ৰস ভ্যালু এডেড এতিয়া হয়তো বুজিব পাৰিছে বুলি অনুমান কৰিছো সো আমি 100 কেজি চাউল উৎপাদন কৰিছো 100 কেজি চাউল উৎপাদন কৰি বজাৰত বিক্ৰী আমি লাভ কৰিলো 1000 টকা আৰু হে 100 কেজি চাউল উৎপাদন কৰিবলৈ যাওঁতে আমাৰ খৰচ হৈছিল 300 টকা গতিকে 1000 টকাৰ পৰা আমাৰ খৰচটো মাইনাস কৰাৰ পিছত আমাৰ থাকিল 700 টকা আৰু হে 700 টকাটোকে আমি ইকোনমিক্সত কওঁ GVA বা গ্ৰস ভ্যালু এডেড হয়তো ভাবিছো আশা কৰিছো আপোনালোকে বুজিছে আৰু GDP ইতিমধ্যে আলোচনা কৰিছো যে আমাৰ এখন ভৌগোলিক চাৰিসীমাৰ ভিতৰত আমাৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত আমাৰ এখন সাপোজ এখন হোৱা নাই ভাৰতৰ মেপৰ মানে যেটো আমাৰ ভৌগোলিক চাৰিসীমা এই চাৰিসীমাৰ ভিতৰত থাকি আমি যিসমূহ উৎপাদন কৰো দ্ৰব্য সামগ্ৰী সেৱা এই যিসমূহ ফাইনেল হ'ব লাগিব ফাইনেল গুডছৰ monetary value আমি GDP বুলি কওঁ so GDP it is the monetary value of all final goods and services produced by a country within a specific period of time generally particular year so এটা বছৰৰ ভিতৰত এখন দেশৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত থাকি দেশখনে উৎপাদন কৰা সকলোবোৰ অন্তিম দ্ৰব্য আৰু সামগ্ৰীৰ যেটো মৌলিক মূল্য তাক আমি GDP বুলি কওঁ ইয়াত আমাৰ হে ইনপুট কষ্টটো ইনক্লুড হৈ থাকিব পাৰে কিন্তু ইয়াত আমাৰ হে ইনপুট কষ্টটো মাইনাস কৰি পেলাই যেটো ভ্যালু পাম হেতুহে আমাক GVA থাকিব তাৰ পিছত আজি চাও ৰিয়েল GDP আৰু নমিনেল GDP
এই টাৰ্মিনলজি বিলাক আজিকালি বৰ গুৰুত্বপূৰ্ণ হৈ গৈছে আজিকালি যেটো কোৱেশ্চন পেটাৰ্ন আহিছে তাৰ ওপৰত আমি ডিপেন্ড কৰি ক'ব পাৰো যে বৰ্তমান সময়ত আমাৰ মানে পৰীক্ষকে বা যোনে কোৱেশ্চন পেপাৰ সেট কৰে তেওঁ বিশেষকৈ আমাক কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিংটোৰ ওপৰত গুৰুত্ব দিছে গতিকে আমি চেষ্টা কৰিব লাগে যে সকলো টাৰ্মিনলজিবোৰ বিশেষকৈ ইকনমিক্স জিঅগ্ৰাফি সেইসমূহ সাবজেক্টত বেছি আমাৰ টাৰ্মিনলজি আমি ইউজ কৰো গতিকে আমি সেই টাৰ্মিনলজি সমূহৰ প্ৰকৃত অৰ্থটো বুজিবলৈ চেষ্টা কৰিব লাগে সো ৰিয়েল জিডিপি আৰু নমিনেল জিডিপি ৰিয়েল মানে প্ৰকৃত আৰু নমিনেল মানে নামমাত্ৰ প্ৰথমে চাওঁ আহক ৰিয়েল জিডিপি মানেনো কি So the current year production of goods and services valued at a base year prices. So ধৰি লৈছো আমাৰ এখন ইকনমিৰ বৰ্তমান যেটো জিডিপি হৈছে সাপোজ মই এটো ধৰিহে লৈছো সাপোজ $2000 এটো হৈছে আমাৰ এখন জিডিপিৰ বৰ্তমান 2023 চনৰ জিডিপিৰ ভ্যালু $2000 এই ডলাৰটো আমি with respect to base year আমাৰ base year বৰ্তমান base year কিমান জানেনে আমাৰ বৰ্তমান base year টো হৈছে আমাৰ ইন্ডিয়ান ইকনমিৰ 2011-12 ইয়াৰ ওপৰত কোৱেশ্চন ইতিমধ্যে আহিছে কিন্তু দেই এনেকুৱা ফেক্চুৱেল কনসেপ্ট আমি দিম বাট মই আজি কৈ গৈছো এই 2000 টো আমি কম্পেয়াৰ কৰিম with respect to the base year 2011 and 12 তাৰ পিছত আমি কম যে বৰ্তমাননো আমাৰ কিমান জিডিপি বৃদ্ধি হৈছে বা হ্ৰাস পাইছে সাপোজ আমাৰ বেসিক্যালি ইয়াত যেনিবা সাপোজ থাকিছিল $1800 সো ইয়াৰ ওপৰত কম্পেয়াৰ কৰি পেলাই আপুনি ক'ব যে আমাৰ জিডিপি ইনক্ৰিজ হৈছে বা আমাৰ জিডিপি হ্ৰাস হৈছে সো বেসিক্যালি মই এটো কথা ক'ব বিচাৰিছো মানে যেটো জিডিপিৰ ডেফিনেশনে আমাক কৈছে যে কারেন্ট ইয়ার প্রোডাকশন অফ গুডস এন্ড সার্ভিসেস বর্তমান সময়ত উৎপাদন কৰা দ্ৰব্য আৰু সামগ্ৰী সমূহক আমি বেস ইয়াৰ যেটো আমাৰ বেস ইয়াৰ হয় তাৰ ওপৰত ৰেসপেক্ট কৰি আমি কম্পেয়াৰ কৰি যেটো ভ্যালু পাম এই ভ্যালুটোকে আমি প্ৰকৃত জিডিপি বুলি ক'ব পাৰিম যদি বৰ্তমান সময়ত আমাৰ প্ৰাইস বাঢ়িছে আমাৰ গতিকে জিডিপি ভ্যালুটো বেছি হ'ব পাৰে কিন্তু আলটিমেট আমাৰ জিডিপি টো হিমান নাবাহিব পাৰে গতিকে আমি বেস ইয়াৰ লগত তাক কম্পেয়াৰ কৰা বা তাক ভ্যালু কৰাটো গুৰুত্বপূৰ্ণ হয় আৰু ৰিয়েল জিডিপি ইজ কাৰেক্টেড ফৰ এন ইনফ্লেশন গতিকে ৰিয়েল জিডিপিত আমাৰ ইনফ্লেশনৰ প্ৰভাৱটো যেটো মই ইতিমধ্যে কৈছো যে প্ৰাইসটো বহাৰ ফলত আমাৰ জিডিপিটো বহা দেখাব পাৰে কিন্তু আলটিমেটলি আমাৰ জিডিপিটো নাবাহিব পাৰে গতিকে আমি হেতু কাৰণে ৰিয়েল জিডিপিটো আমি চাব লাগিব যে আলটিমেটলি আমাৰ কিমান জিডিপি ইনক্ৰিজ হৈছে বা কিমান জিডিপি চেঞ্জ হৈছে আৰু নমিনেল জিডিপি টো হৈছে আমাৰ বৰ্তমান সময়ত অন্তিম দ্ৰব্য আৰু গুডসমূহ উৎপাদন কৰাৰ ফলত আমি যেটো ভ্যালু পাম হেতু যেটো সাপোজ 2000 পাইছো 2000 এ আমাৰ জিডিপি এট নমিনেল ৰেট সো আৰু ইয়াত আমাৰ যেটো ইনফ্লেশনৰ প্ৰভাৱ তাক আমি কাৰেক্ট নকৰো ইট ইজ নট কাৰেক্টেড ফৰ ইনফ্লেশন আশা কৰিছো বুজিছে এতিয়া পটেনশিয়াল জিডিপি Potential GDP মানে আমাৰ এখন অৰ্থনীতিত যিমান সমূহ দ্ৰব্য সামগ্ৰী আছে সেই দ্ৰব্য সামগ্ৰী সমূহক সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰাৰ ফলত আমাৰ যিটো জিডিপি ভ্যালু পাব লাগে হেতুকে কয় পটেনশিয়াল জিডিপি সাপোজ আমাৰ এখন অৰ্থনীতিত ধৰি লৈছো 100টা দ্ৰব্য আৰু সামগ্ৰী আছে আৰু সেই 100টাকে সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰাৰ পাছত আমি যেটো ম্যাক্সিমাম লেভেল অফ আউটপুট পাম হেতুৱে হৈছে পটেনশিয়াল জিডিপি অৰ্থাৎ ইয়াৰ মূল কথাটো হৈছে যে এখন অৰ্থনীতিৰ যিবোৰ দ্ৰব্য আৰু সামগ্ৰী আছে সেই সমূহৰ সম্পূৰ্ণ ব্যৱহাৰ কৰাৰ ফলত যেটো আমি মৌলিক মূল্য পাম তাকে আমি পটেনশিয়াল জিডিপি বুলি ক'ব পাৰো ই মূলত কি বুজায় the high levels of utilization of labor force and capital stock যিমান আমাৰ human labor power আছে
আৰু যিবোৰ ক্যাপিটাল ষ্টক আছে সেইবোৰক ফুললি ইউটিলাইজ কৰাৰ পাছত আমি যিটো আউটপুট পাম তাকে কয় পটেনশিয়াল জিডিপি সাপোজ এখন জিডিপি হৈছে 2000 কিন্তু আমি সেইখিনি যদি সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰাৰ ফলত তাৰ জিডিপিটো হ'ব লাগিছিল 5000 সো আমি কম যে এখন জিডিপিৰ পটেনশিয়ালিটি আছিল 5000 আৰু গোটেই দ্ৰব্যখিনি ফুললি ইউটিলাইজ কৰাৰ পাছত কিন্তু জিডিপি হৈছে 2000 হে হয়তো বুজিছো আশা কৰিছে সাপোজ এখন জিডিপি যিমানসমূহ নেচাৰেল ৰিসোৰ্স আছে হিউম্যান লেবাৰ ফোৰ্স আছে ক্যাপিটাল ষ্টক আছে সেইসমূহক যেতিয়া আমি ক্যালকুলেট কৰি এটা এমাউন্ট পাইছো আৰু সেই এমাউন্টটো আমাৰ যেটো আমি জিডিপি পাইছো তাতকৈ বহুত বেছি অৰ্থাৎ আমাৰ পটেনশিয়ালিটি বহুত আছিল কিন্তু আমি হেতু এচিভ কৰিব পৰা নাই ডিউ টু the lack of labor force or the capital stock বা underutilization of labor force এবিলাকৰ কাৰণে আমাৰ এই পটেনশিয়ালিটি টো ফুলফিল কৰিব পৰা নাই কিন্তু আমাৰ পটেনশিয়ালিটি টো বহুত আছিল সো সিম্পলি আপোনালোকে এটো মনত ৰাখিব যে maximum level of output the maximum level of output বুজাবৰ কাৰণে এখন ইকোনমিক আমি পটেনশিয়াল জিডিপি কনসেপ্টটো ব্যৱহাৰ কৰো it is the maximum level of output that an economy can produce if they use all goods and services or all resources fully utilized after that they can achieve the maximum level of output আৰু শেষত আমি আজি inflation indices আৰু GDP Deflator ওপৰত এটা সংক্ষেপে চাওঁ আহক আমাৰ যেটো প্ৰাইস ৰাইজ হয় আমাৰ এখন ইকোনমিত আমাৰ প্ৰাইসটো উঠানামা কৰি থাকে বা প্ৰাইসটো যেটো চেঞ্জ হয় আৰু এই প্ৰাইসটো চেঞ্জক আমি দেখাবৰ কাৰণে inflation index ব্যৱহাৰ কৰো to measure the price rise in the economy an inflation index can use okay suppose আমাৰ আজি আছিল 2012 চনত আমাৰ এটা সামগ্ৰীৰ দ্ৰব্যৰ দাম আছিল 100 টকা আৰু এই একেটা সামগ্ৰীৰ দামে বৰ্তমান 2023 ত ধৰি লৈছো 130 টকা গতিকে এই চেঞ্জটো বুজাবৰ কাৰণে আমি যেটো ইনডাইস ব্যৱহাৰ কৰো যেটো ইনডেক্স ব্যৱহাৰ কৰো সেই ইনডেক্সটোকে কয় the inflation index আৰু এই ইনফ্লেশন ইনডেক্সটো আমি দুটা প্ৰধান ভাগত বিভক্ত কৰো এটা হৈছে কনজিউমাৰ প্ৰাইস ইনডেক্স আৰু আনটো হৈছে হোলসেল প্ৰাইস ইনডেক্স কনজিউমাৰ প্ৰাইস ইনডেক্সে কি কৰে it measures the change in prices paid by the ultimate consumers in the retail market so ultimate consumers retail market price paid কৰাৰ পাছত এটা প্ৰাইসৰ দামত কি চেঞ্জ হৈছে হেতু মেজাৰ কৰিবৰ কাৰণে আমি কনজিউমাৰ প্ৰাইস ইনডেক্স ব্যৱহাৰ কৰো কিন্তু আমি জানো যে সকলো কনজিউমাৰৰ ব্যাকগ্ৰাউন্ড একে নহয় কিছুমান কনজিউমাৰ বহুত ধনী কিছুমান দুখীয়া গতিকে সেই যেটো ডিভিজন আছে সেই ডিভিজনটো ওভাৰকাম কৰিবৰ কাৰণে সিপিআই আৰু কিছুমান ক্ষুদ্ৰ ভাগত সাব ডিভাইড কৰিছে so CPI can be subdivided into several other categories like CPI for industrial workers CPI for agricultural laborers CPI for rural laborers also CPI for rural CPI for urban and CPI for combined so এনেকে subdivide কৰি CPI আমি measure মানে price rise level to in the context of consumer ক্ষেত্ৰত আমি measure কৰো ঠিক একেদৰে সেম বস্তুটোকে যেতিয়া আমি in wholesale আমি যেতিয়া মানে wholesale price index basically it is the inflation indicator that measures change in the overall price level of goods before they are sold at retail অৰ্থাৎ ৰিটেইললৈ যোৱাৰ আগত it means পাইকাৰী অৱস্থাত so ইয়াক কয় পাইকাৰী দৰ সূচক বা হোলসেল প্ৰাইস ইনডেক্স হে পাইকাৰী লেভেলত হোৱা যেটো প্ৰাইস চেঞ্জ
যেটো ওভাৰঅল প্ৰাইস চেঞ্জ তাক মেজাৰ কৰিবৰ কাৰণে আমি হোলসেল প্ৰাইস ইনডেক্স ব্যৱহাৰ কৰো আৰু এটো পাবলিশ কৰে দা অফিস অফ ইকোনমিক এডভাইজাৰ under Ministry of Commerce and Industry. So ministry to important kuntu ministry kore Ministry of Commerce and Industry. So the Ministry of Commerce and Industry release or publish the wholesale price index. So it is sabo kuntu ministry kore. Now the GDP deflator. GDP deflator mane কি বুজাইছে আমি প্ৰথমে ডেফিনেশনটো পঢ়িলো ইয়াত কৈছে it measures the prices of all goods and services produced it includes only those goods produced domestically it allows the basket of goods to change over time as the composition of GDP changes Basically, our terminology gross domestic product. গতিকে ই only domestic goods কিনিকে সামৰি লব। তাৰ পিছত GDP deflator basically আমাৰ যেটো nominal GDP আৰু real GDP ৰ মাজৰ যেটো ratio তাক বুজায়। এটা হৰু mathematically কলে আপোনালোকে বস্তুটো ভালকৈ বুজি পাব। ধৰি লৈছো 2012 চনত আমাৰ 10 কেজি চাউলৰ দাম আছিল ধৰি লৈছো 10 টকা সো ইয়াক আমি কৰি এটো আছিল 2012 চনত 2022 চনত 11 কেজি চাউল আৰু দামটো হৈছে 10.5 সো ইয়াত এতিয়া কি চেঞ্জ আহিলে এই ওভাৰঅল চেঞ্জটো যেটো ডমেস্টিক গুডস এন্ড সাৰ্ভিসৰ ক্ষেত্ৰতে কেৱল এপ্লিকেবল হয় তেতিয়া সেই চেঞ্জটো বুজাবৰ কাৰণে কিন্তু আমাৰ যেটো চেঞ্জ হৈছে এটো 10 কেজি আছে 11 কেজি আছে এই চেঞ্জটোক আমি কনস্ট্যান্ট ৰাখি পেলাই আমাৰ ওভাৰঅল প্ৰাইসত কি চেঞ্জ আহিলে হেতু বুজাবৰ কাৰণে আমি জিডিপি ডিফ্লেটৰ ইউজ কৰো ইয়াৰ ইউজটো কথা মই আপোনালোকক বিশেষকৈ ক'ব বিচাৰিছো মানে mathematical terminology to আপোনালোকে বুজি পাই যাব কিন্তু ইয়াৰ যেটো আমাৰ ইউজ যেটো এপ্লিকেশন হেতু বহুত ইম্পৰ্টেন্ট সো যদি আমি বেসিক্যালি দেখিছো যে ইয়াত হৈছে 2012 ৰ পৰা 2022 লৈ ইয়াৰ যেটো ইনফ্লেশন হৈছে হেতু ইনফ্লেশন হৈছে 5% 10 ৰ পৰা 10.5 so there is 5% rate of inflation but inflation can be calculated in another way also by keeping the quantity constant in both cases তেতিয়া আমি GDP deflator use কৰো এতিয়া সেই GDP deflator কৰিবৰ কাৰণে যেটো আমাৰ মেথড আছে এই মেথডটো হৈছে ratio of ওপৰত nominal GDP তলত real GDP ইয়াক কৰাৰ পিছত আমি যেটো ভ্যালু পাম হেতুক আমি GDP deflator বুলি ক'ব পাৰো এটো কেছতে আমি কৰি চাইছো যেতিয়া আমি এটো ওপৰত আমাৰ ইয়াত আমাৰ nominal GDP কোনটো হ'ব যেটো নামমাত্ৰ GDP মানে যেটো কারেন্ট পিৰিয়ডৰ এটো কোনটো 2022 টো গতিকে আমাৰ ওপৰত হ'ব 11 multiplied by 10.5 আৰু তলত কি হ'ব real it means যেটো আমাৰ base year so 10 multiplied by 10 so এটো কৰাৰ পিছত আমি যেটো ৰিজাল্ট পাম সেই ৰিজাল্টটোকে ক'ব GDP deflator আৰু GDP deflator পাবলিশ কৰে NSOA কোৱাৰ্টাৰলি আমাক পাবলিশ কৰি থাকে গতিকে আমাক কোনে পাবলিশ কৰে তাৰ সময়সীমাবোৰ আমি জানিব লাগিব আজি ক্লাসটো ইমানে আছিল আজি আমি ফান্ডামেন্টালস অফ ম্যাক্ৰো ইকোনমিক্সৰ সকলোসমূহ বিষয় ইতিমধ্যে সামৰি লৈছো আৰু যদি আপোনালোকে কিবা বিচাৰিছে ফান্ডামেন্টালস অফ ইকোনমিক্সৰ তেতিয়া আপোনালোকে কমেন্ট সেকশনত জনাব আজি আমি মূলত ইকোনমিক প্ৰবলেমছ ইকোনমিক সিস্টেম তাৰ পিছত ইতিমধ্যে আমি সেক্টৰস অফ দা ইকোনমি আলোচনা কৰিলো ইকোনমিক গ্ৰোথ এন্ড ডেভেলপমেন্ট আজি আলোচনা কৰিছো আগতো কৰিছিলো তাৰ পিছত ডিফাৰেন্ট ভেৰিয়েন্স অফ কনসেনসাস আলোচনা কৰিলো
তাৰ পিছত আমি জিডিপি আৰু জিএনপি ডিফাৰেন্স ইতিমধ্যে আলোচনা কৰিলো আজি আমি এই সম্পৰ্কে আলোচনা কৰা নাই যেহেতু আমি D1 ত ভালকৈ আলোচনা কৰিছিলো আজি নমিনেল জিডিপি আৰু ৰিয়েল জিডিপি আলোচনা কৰিলো আৰু জিডিপি আৰু GVA গ্ৰছ ভ্যালু এডেড আৰু শেষত ইনফ্লেশন ইনডাইসেস এন্ড জিডিপি ডিফ্লেটৰ সো আমাৰ ডে 1 আৰু ডে 2 ত আমি যেটো ফান্ডামেন্টাল ম্যাক্ৰো ইকোনমিক পাৰ্ট আমি ইতিমধ্যে শেষ কৰিছো যদি আৰু কিবা আছে আপোনালোকে জনাব আৰু ফান্ডামেন্টাল অফ ম্যাক্ৰো ইকোনমিৰ ওপৰত যি সমূহ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ আহিছে তাৰ ওপৰত আমাৰ এটা ভিডিও আমি বাই ইভিনিং দিবলৈ চেষ্টা কৰিম নিদিলে আমি কাইলে মৰ্নিংৰ ভিতৰত প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছৰ এটা সেপাৰেট ভিডিও দি দিম সো শেষত এটা কোটেশনেৰে সামৰিছো an hour of planning can save you 10 hours of doing হাকাৰণে আপোনালোকে প্ল্যান লক আৰু according to প্ল্যান মতে নিজৰ কমিটমেন্টটো ফুলফিল কৰি আগুৱাই গৈ থাকক সো থ্যাংক ইউ বাই বাই ধন্যবাদ